এটা গবেষণা, এটা প্ৰতিবেদন, আৰু তাৰ পিছতেই দেশৰ সবাতোকৈ ধনী ব্যৱসায়ী গৌতম আদানীৰ 48,000 কোটি টকাৰ লোকচান, এছিয়াৰ আটাইতকৈ বৃহৎ লোকচান। অভিযোগ আছে বিত্তীয় কেলেংকাৰীৰ, অভিযোগ আছে বেআইনী বহু কামৰ, কিন্তু কেনেকৈ? শেহতীয়াকৈ অহা বাতৰি অনুসৰি অতি বেছি বেয়া সময় চলিছে ব্যৱসায়ী গৌতম আদানীৰ। গৌতম আদানী নামটোৰ সৈতে আপুনি বহুদিনৰ পৰাই পৰিচিত। তেখেতৰ ধন সম্পত্তি বিশ্বজুৰি চৰ্চিত। গণি শেষ কৰিব নোৱাৰা টকা, তালিকা বনাই শেষ কৰিব নোৱাৰা তেখেতৰ সম্পত্তি। এনেকৈয়ে সংক্ষিপ্তত গৌতম আদানীৰ পৰিচয় দাঙি ধৰিব পাৰি। কিন্তু 24 জানুৱাৰী তাৰিখে প্ৰকাশ পোৱা এটা ৰিপৰ্ট অনুসৰি কেইটামান ভয়ংকৰ তথ্য ফাদিল হৈছে। তথ্য গৌতম আদানীৰ বৃহৎ কোম্পানীৰ ৰিপৰ্টত প্ৰকাশ পাইছে ভয়ংকৰ তথ্য। হিডেনবাৰ্গ নামৰ কোম্পানী এটাই আগবঢ়াইছে এই ৰিপৰ্ট। কোভিড মহামাৰীৰ পিছত দ্ৰুত গতিত বৃদ্ধি পোৱা আদানীৰ কোম্পানীৰ শ্বেয়াৰসমূহক প্ৰায় দুবছৰৰ পৰাই অতি ক্ষুদ্ৰ পৰ্যায়ত নিৰীক্ষণ কৰি গৈছিল আমেৰিকাৰ হিডেনবাৰ্গ নামৰ এই সংস্থাটোৱে। হঠাৎ বিশ্বাস হেৰুৱাই পেলালে অজস্ৰ লোকে। এক ৰাতিতে হ্ৰাস পালে কোটি কোটি শ্বেয়াৰৰ মূল্য, ফলত 48,000 কোটি টকাৰ লোকচান মাত্ৰ এনিশাৰ ভিতৰত। হিডেনবাৰ্গ ৰিপৰ্ট অৰ্থাৎ এটা অৰ্গেনাইজেশ্যন যিয়ে এটা ষ্টক বা এটা শ্বেয়াৰ নিৰীক্ষণ কৰে। গৱেষণাৰ পিছতেই এটা আনুমানিক তথ্যৰ ভিত্তিত হিডেনবাৰ্গ সংস্থাটোৱে এখন তালিকা প্ৰস্তুত কৰে, যিখন তালিকা পৰৱৰ্তী সময়ত প্ৰকাশ কৰা হয়। এক প্ৰকাৰৰ বাজি বা বেটিঙৰ প্ৰক্ৰিয়া আৰম্ভ হয় এইখন তালিকাৰ ভিত্তিতেই। বেটিং কৰে শ্বেয়াৰবোৰক লৈ। এই গোটেই প্ৰক্ৰিয়াটোক ফৰেনচিক ফাইনেন্সিয়েল ৰিচাৰ্চ বুলিও কোৱা হয়। এতিয়া আহোঁ হিডেনবাৰ্গে উত্থাপন কৰা অভিযোগখিনিক লৈ। বিত্তীয় কেলেংকাৰী অথবা ফাইনেন্সিয়েল ইল্লিগেলিটি চলিছে আদানী গ্ৰুপৰ। আদানী গ্ৰুপৰ ব্যৱসায় সমগ্ৰ বিশ্বতে আছে, আৰু প্ৰায়ভাগ জৰুৰী ডিপাৰ্টমেণ্টসমূহত গৌতম আদানীয়ে নিজৰ পৰিয়ালৰ আত্মীয় লোকক উচ্চ পদত বহুৱাই ব্যৱসায়ীৰ একাউণ্টছৰ নামত বহু টকাই নিজৰ ঘৰলৈ আনে। অৰ্থাৎ যিখিনি দৰমহা তেওঁলোকে পায় তাৰে প্ৰায়ভাগ বা 70% টকাই ঘূৰি পকি গৌতম আদানীৰ জমাপুঞ্জীত সোমাই পৰে অতিমাত্ৰাৰ ঋণ। হিডেনবাৰ্গৰ ৰিপৰ্ট অনুসৰি আদানী গ্ৰুপে হিচাপ নোহোৱাকৈ বিত্তীয় প্ৰতিষ্ঠানৰ পৰা ঋণ সংগ্ৰহ কৰিছে। আপুনি সুধিব কেনেকৈ? আচলতে এটা কোম্পানীয়ে যেতিয়া বছৰেকীয়া ৰিপৰ্টত প্ৰতিশ্ৰুতিমূলক টাৰ্ণ অভাৰ দেখুৱাবলৈ সক্ষম হয়, তেতিয়া এটা কোম্পানীয়ে যিকোনো বিত্তীয় প্ৰতিষ্ঠানৰ পৰা ঋণ সংগ্ৰহ কৰিব পাৰে। এই ঋণৰ পৰিমাণ নিৰ্ভৰ কৰে টাৰ্ণ অভাৰৰ ওপৰত। এনে পৰিস্থিতিত যিকোনো বেংকে ঋণ আগবঢ়ায়। কিন্তু আদানী গ্ৰুপৰ এই বিষয়ে ফাদিল হোৱা ভয়ংকৰ তথ্য এয়াই যে এই গ্ৰুপটোৱে ভুৱা টাৰ্ণ অভাৰ ৰিপৰ্ট প্ৰদৰ্শন কৰি কোটি কোটি টকাৰ ঋণ আদায় কৰিছে। ভাৰত তথা বিশ্বৰ বিভিন্ন বিত্তীয় প্ৰতিষ্ঠানৰ পৰা কোটি কোটি টকাৰ ঋণ আদানী গ্ৰুপে সংগ্ৰহ কৰিছে। সেই ঋণসমূহৰ টকা আদানী গ্ৰুপে কেতিয়া আৰু কেনেকৈ ঘূৰাই দিব তাৰ কোনো সঠিক পৰিকল্পনা নাই কোম্পানীটোৰ হাতত। তৃতীয় অভিযোগ, শ্বেয়াৰ মাৰ্কেটত অনৈতিক কাম বা কৰ্পৰেট মেল প্ৰেক্টিচ। আদানী গ্ৰুপৰ ওপৰত আন এটা অভিযোগ উত্থাপন কৰিছে এই সংস্থাটোৱে। অভিযোগ আছে যে শ্বেয়াৰ মাৰ্কেটত একেৰাহে বৃদ্ধি পাইছিল আদানী গ্ৰুপৰ শ্বেয়াৰৰ মূল্য। বিশেষকৈ অতিমাৰী কোভিডৰ সময়ৰ পিছত জনসাধাৰণে তলকিবই নোৱাৰাকৈ বাঢ়িছিল শ্বেয়াৰৰ মূল্য, ফলত প্ৰতিদিনেই বিনিয়োগকাৰীৰ মাত্ৰাও বাঢ়ি গৈছিল। শ্বেয়াৰ মাৰ্কেটৰ এয়াই নিয়ম, যিমান বেছি মূল্য সিমান বেছি শ্বেয়াৰ ক্ৰয় কৰা লোক। চেনচেক্স অথবা নিফটিৰ অনুসৰি এনে অস্বাভাৱিক অথবা অসাধাৰণ গতিত কোনো কাৰণতে বৃদ্ধি পাব নোৱাৰে শ্বেয়াৰৰ মূল্য। হিডেনবাৰ্গে জনোৱা অনুসৰি ঠিক সেই সময়ৰ পৰাই তেওঁলোকৰ তীক্ষ্ণ নজৰ আছিল আদানী গ্ৰুপৰ ওপৰত, আৰু তাৰ পাছতে তেওঁলোকে ক্ষিপ্ৰতাৰে গৱেষণা আৰম্ভ কৰিছিল। এই অভিযোগে সংবাদ শিৰোনাম দখল কৰাৰ পাছতেই শ্বেয়াৰ মাৰ্কেটত হাহাকাৰ। আমেৰিকান সংস্থা হিডেনবাৰ্গৰ অভিযোগক ভয় নকৰোঁ আমি, আদানী গ্ৰুপে টুইট কৰিলে। ইয়াৰ পিছতেই আদানী গ্ৰুপে মুখ খোলে। এয়া হিডেনবাৰ্গৰ আনডিছক্লোজড ৰেগুলেটৰী ডেটা অথবা অপ্ৰকাশিত নিয়ন্ত্ৰণমূলক তথ্য। ইয়াৰ অৰ্থ হ'ল আদানী গ্ৰুপে বুজাব বিচাৰিছে যে যিকোনো গৱেষণা কৰিবলৈ আদানী গ্ৰুপৰ কৰ্মচাৰীৰ সৈতে কথা হ'ব লাগিছিল সংস্থাটোৱে, অথচ আদানী গ্ৰুপে গম নোপোৱাকৈয়ে আদানী গ্ৰুপৰ আভ্যন্তৰীণ তথ্য কেনেকৈ পালে আমেৰিকান সংস্থাটোৱে? কি প্ৰমাণ আছে তথ্যখিনিৰ? উভতাই প্ৰশ্ন কৰে আদানী গ্ৰুপে। কিন্তু ইতিমধ্যে পলম হ'ল। আদানী গ্ৰুপৰ শ্বেয়াৰসমূহৰ মূল্য দ্ৰুত গতিত হ্ৰাস পাব ধৰিলে এক ৰাতিৰ ভিতৰতেই। 3-7% হ্ৰাস পালে শ্বেয়াৰৰ মূল্য। 24 ঘণ্টাৰ ভিতৰতে গৌতম আদানীৰ নেট প্ৰফিট $120 বিলিয়নৰ পৰা $112 বিলিয়ন পৰ্যন্ত কমি আহে। অতি ক্ষিপ্ৰতাৰে বিনিয়োগকাৰীসকলে আদানী গ্ৰুপৰ পৰা ক্ৰয় কৰা শ্বেয়াৰসমূহ বেচি দিবলৈ ল'লে।
যাৰ ফলত 48 ঘণ্টাৰ ভিতৰতে আদানীৰ পজিশ্যন সলনি হ'ল। আমি জানিবলৈ পোৱা অনুসৰি অতি সোনকালে হিডেনবাৰ্গে আদানী গ্ৰুপৰ ওপৰত তদন্ত আৰম্ভ কৰিবলৈ আবেদন আগবঢ়াব, কাৰণ হিডেনবাৰ্গৰ পূৰ্বেও ফিচ গ্ৰুপ নামৰ এটা সংস্থাই কিছু তথ্য প্ৰকাশ কৰিছিল যিবোৰ তথ্যই আদানী গ্ৰুপৰ কৰ্পৰেট মেল প্ৰেক্টিচৰ কথা ফাদিল কৰিছিল। কিন্তু ৰাজনৈতিক কিছু চাপৰ বাবেই সেই তথ্যখিনিক ভুৱা সজাই দিয়া হৈছিল। এই গোটেই প্ৰতিবেদনটো চোৱাৰ পিছত আপোনাৰ মনত উদয় হোৱা বা উদয় হ'বলগীয়া প্ৰশ্নকেইটা হৈছে, আদানীয়ে কেনেকৈ ঘূৰাব বেংকৰ লোন হিচাপে লোৱা কোটি কোটি টকা, আপোনাৰ মোৰ শ্বেয়াৰৰ দাম কোনে ভৰিব, কেতিয়ালৈ ভৰিব, যিসমূহ বেংকৰ পৰা টকা ঋণ লৈ গৌতম আদানীয়ে ব্যৱসায় সম্প্ৰসাৰণ কৰিছিল সেই ঋণসমূহ সময়মতে ঘূৰাই দিবলৈ সক্ষম নহলে সংশ্লিষ্ট বেংকে আপোনাৰ মোৰ টকাক লৈ কিবা সিদ্ধান্ত ল'ব নেকি, নে পুনৰ নীৰৱ মোদী অথবা বিজয় মালিয়াৰ দৰে ভাৰতৰ বিত্তীয় ইতিহাসত কলা আখৰেৰে লিখা হ'ব গৌতম আদানীৰ নাম। ইণ্টাৰনেশ্যনেল ডেস্ক, টাইম 8।